আৰু সেইবিলাক আমি ছবি তেতিয়া প্ৰকাশ কৰিব পাৰিম আৰু সেইখিনি এটা আমাৰ ভাল লগা কথা আছিলে। কিন্তু আপুনি বাইদেউ আপুনি যি চিত্ৰ প্ৰদৰ্শন আপুনি কাঠমাণ্ডত কৰিছেগৈ কিন্তু আমাৰ নগাঁও জিলাখনৰ গৌৰৱ গৌৰৱ অধ্যায় মানে নগাঁওবাসীয়ে এটা আপোনাক লৈ গৌৰৱ কৰিছে এতিয়া মানে হয় হয় আৰু আপোনাৰ চিত্ৰ প্ৰদৰ্শন যে নেপালৰ যে প্ৰদৰ্শিত হৈছে আমাৰ ফালৰ পৰা কিন্তু আপোনাক বহুত আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছে এই ক্ষেত্ৰত। হয় হয় মোৰ ফালৰ পৰা আপোনালোকলৈ যথেষ্ট অভিনন্দন জ্ঞাপন কৰিছোঁ। হয় ভাল লাগিছে আপোনালোকে মোক এনেকৈ ৰাইজৰ আগত সন্মুখৰ আগত সন্মুখত কথাখিনি জনাবলৈ মোক সুবিধা দিছে গতিকে নিশ্চয় মোৰ ভাল লাগিছে। বাইদেউ আমি এটা কথা আমি জানিব বিচাৰিছোঁ বেলেগ দেশৰ যি প্ৰতিনিধি আহিছে চিত্ৰশিল্পী সকলে আহিছে তেওঁলোকৰ লগত আপোনালোকৰ চা চিনাকি হৈছে জনাইছিলে যে এনেকুৱা হ'ব লাগে কামখিনি আমি কেনেকে কৰিব লাগে ৰঙৰ ওপৰত বিভিন্ন কথা আমাক কৈছিলে সেইখিনি অভিজ্ঞতা হ'ল মানে এটা বহুত মানে ভাল অভিজ্ঞতা হৈছে মই নিজে মানে নিজক লৈ পেলাই গৌৰৱ অনুভৱ কৰিছোঁ যে মই তাত গৈ পেলাই অংশগ্ৰহণ কৰিব পাৰিলোঁ আৰু আমাৰ ভাষাৰ প্ৰব্লেমো আছিলে তাতে আমি হিন্দী ক'ব লগা হৈছিলে ইংলিছ ক'ব লগা হৈছিলে দুয়োটা আমি চেষ্টা কৰিছিলোঁ আমাৰ অসমৰ কথাখিনি ক'বলৈ আৰু মই ছবিসমূহো মই অসমৰ চৰাইৰ ওপৰতে কৰিছিলোঁ মই চৰাইৰ ওপৰত তাত প্ৰদৰ্শিত কৰিছিলোঁ মন্দিৰত যোৱাৰ অভিজ্ঞতা খুবেই মই মানে নিজে আচৰিত হৈছিলো যে মই তালৈ যাব পাৰিছো মনোকামনা দেৱী মন্দিৰ আছিলে এটা পাহাৰৰ পৰা বেলেগ এটা পাহাৰলৈ আমি যাব লগা হৈছিলে গতিকে আমি ওপৰেদি ৰূপেদি গৈছিলো গৈ পেলাই আমি সেই মন্দিৰটো পাইছিলোগৈ আৰু তাতে মানে আগৰ হিষ্টৰিকেল মন্দিৰ হয় তাত ভাস্কৰ্যবিলাক ইমান সুন্দৰকে কাঠত কাটি কাটি কিছুমান কাম কৰা আছিলে সেইখিনি দেখি আনন্দিত হৈছিলোঁ আৰু নিজৰ মনৰ ইচ্ছাও তাত প্ৰাৰ্থনা জনাব পাৰিছিলোঁ সেইটো এটা কথা অভিজ্ঞতা হৈছে আৰু পশুপতি মন্দিৰ আছে তালৈকো আমাক নিছিলে যি আপুনি তাত বাইদেউ যি চিত্ৰ প্ৰথম আপুনি প্ৰদৰ্শন কৰিছিলে সেয়া সেই অভিজ্ঞতা কিন্তু আপোনাৰ পিছলৈ আপোনাৰ আৰু সহায় হ'ব সহায় হ'ব মই এতিয়া নতুনকৈ মানে মোৰ নিজৰ মই এনেকুৱা লাগিছে যেন মই এতিয়া নতুনকৈহে মই নিজৰ জীৱনটো যেন আৰম্ভ কৰিম ছবিৰ ক্ষেত্ৰখনত নতুনকৈ আকৌ ছবিবিলাক বহলভাৱে কৰিম তেনেকুৱা এক অভিজ্ঞতা হ'ল কিন্তু আপোনাৰ যি চিত্ৰ প্ৰদৰ্শন কৰিছে গোটেই আমাৰ টাউন তেলেগাঁও ৰাইজেও আপোনাৰ বাইদেউ নেপাল যি আৰ্ট কাউঞ্চিলৰ আপোনাৰ চিত্ৰ প্ৰদৰ্শন কৰিছিলে সেই অভিজ্ঞতা জনাওকচোন বাইদেউ আমাক হয় আমাক এছ এম ডি ফাউণ্ডেশ্যনৰ জৰিয়তে মিণ্টু ডেকাই আমাক লৈ গৈছিলে আমি অসমৰ তিনিগৰাকী আছিলোঁ মিণ্টু ডেকা আছিলে আৰু এগৰাকী আছিলে আমাক তালৈ লৈ গৈছিলে আমাৰ নেপাল আৰ্ট কাউঞ্চিলত বাবৰ মহল তাত আমাৰ এক্সিবিশ্যন শ্ব' হৈছিলে আৰু তাত বিভিন্ন দেশৰ আৰ্টিষ্টসকলে তাত অংশগ্ৰহণ কৰিছিল আৰু সেইটো এটা মোৰ ডাঙৰ অভিজ্ঞতা যে মই ইমান দেশৰ বিভিন্ন আৰ্টিষ্টসকলৰ লগত মই মোৰ ছবি প্ৰদৰ্শিত কৰিব পাৰিছোঁ সেইটো মোৰ কাৰণে সৌভাগ্য যে মই তালৈ যাব পাৰিছোঁ আৰু এটা ডাঙৰ কথা তাত মোৰ বহুত কথাই মই জানিব পাৰিলোঁ আমি ইয়াতে খুব সৰুকে কামখিনি কৰি আছিলোঁ তাত গৈ গম পালোঁ যে বহুত আচলতে ডাঙৰ কথা হয় আমি শিকিব লগা বহুত কথাই আছে আৰু ছবিসমূহ তাত একদম ডাঙৰ মাৰ্কেট আছে মানে ডাঙৰ মাৰ্কেট আছে আৰু তাত নেপালী আৰ্টিষ্টসকলে অংশগ্ৰহণ কৰিছিল আৰু বিদেশৰ আছিলে নাদা ইটানি লেবাননৰ আছিলে তাৰপিছতে হায়দৰাবাদৰ আছিলে প্ৰফেচৰ ৰমেশ চন্দ্ৰ শৰ্মা আছিলে তাৰপিছত কলকাতাৰ আছিলে শংকৰী মিত্ৰা তেখেত আছিলে দিল্লীৰ এগৰাকী আছিলে নীলমজী বুলি তেওঁ আছিলে আৰু হায়দৰাবাদৰ আৰু এগৰাকী আছিলে নীতু শৰ্মা তেওঁ আছিলে তাৰপিছতে এনেকৈ নেপালী আৰ্টিষ্ট আছিলে আৰু অপেনিঙত আমাৰ আছিলে কিৰণ মানন্ধৰ বুলি তেওঁ আছিলে তাৰপিছত জীৱন ৰাজ উপাধ্যায় নৰেশ চাৰ্জু তেনেকৈ আমি বিভিন্নজনক লগ পাইছিলোঁ তাত আমাৰ কনফাৰেঞ্চ হৈছিলে ইভিনিং এটা শ্ব' হৈছিলে কনফাৰেঞ্চৰ তাতে বহুত কথা আলোচনা হৈছিলে ভাল লাগিলে সেইখিনি তাৰোপৰি আমাক আমি 19 তাৰিখে পাইছিলোঁগৈ আচলতে তাত 20-21-22 আমাক নেচাৰ ষ্টাডিৰ কাৰণে আমাক বাহিৰত ফুৰিবলৈ লৈ গৈছিলে
আমাক নিছিলে মনোকামনা দেৱী মন্দিৰ, তাৰপিছত পশুপতি মন্দিৰ আছে তালে নিছিলে, লেক আছে তালে নিছিলে, গুপ্তেশ্বৰ বুলি গুহাৰ ভাস্কৰ্য শিল্পবিলাক আছিলে আমাক সেইবিলাক অধ্যয়ন কৰাইছিলে। আচলতে আমি সেইবোৰ চাই পেলাই বহুত কথা শিকিলোঁ আৰু আমি সেইবিলাক ছবি তেতিয়া আমি আনিব পাৰিম আচলতে। আৰু তাত নেচাৰ ইমান ধুনীয়া ঠাই।